কিয় মোক ইমান দুমোজাৰ মাজলৈ ঠেলি দিছা? কি শুদ্ধ কি ভুল মই দেখোন একো এটা ভালদৰে চিনিব নোৱাৰা হৈ পৰিছো। কথাটো শুনাৰ পৰাই দেখোন মোৰ কিবা ভয় লাগি আছে। ভয় লাগিছে কিন্তু কিয় মাজনী? এই বিয়াখন হ'বনে বাৰু? মই দেখোন মানুহঘৰৰ কথাবোৰ অলপ সলনি হোৱা যেন পাইছো। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।